নমস্কাৰ হয় নমস্কাৰ আমি আগৰ ভিডিঅটোত কিছু কথা জানিলো আজি আমি জানিব বিচাৰিছো আপোনাৰ পৰা এই মৌ পালনৰ এই ক্ষেত্ৰত আমি বাকছৰ বিষয়ে আমি গম পাইছিলো হয় কিন্তু কথাটো হৈছে মৌ পালন যদি মই কৰিব বিচাৰো বা আমাৰ দৰ্শকসকলৰ মাজৰ যদি কোনোবাই কৰিব বিচাৰে তেনেহলে মৌ পালন কৰিবৰ কাৰণে আমাক কি কি বস্তু লাগিব মানে সামগ্ৰীসমূহ কি হ'ব এজন বি কিপাৰৰ বাবে বা মৌ পালকৰ বাবে যিখিনি সামগ্ৰীটো কি কি লাগিব আচ্ছা মেইন প্ৰথমতে এটা বাকচ লাগিব আৰু নেক্সট এটা লাগিব আপোনাৰ উৰণি টুপি লাগিব উৰণি টুপি আমি তাৰ মৌ ধৰিবৰ কাৰণে টুপি এটা লাগিব তাতে মৌটো আহি মানে এটেক কৰিব নোৱাৰে আৰু কি আৰু এখন মৌ ধৰা নেটৰ মানে মোনা এখন লাগিব মৌটো ধৰিবৰ কাৰণে মোনা এখন লাগিব আৰু আপোনাৰ ইয়াৰ আগতে মই ক'লোঁ ৰাণী পৃথিৱীকৰণ এখন জাল চিট এখন লাগিব আৰু এখন চুৰি লাগিব এই ৰাণী পৃথকীকৰণ যিখন জাল সেইখন মানে শিশুকক্ষ আৰু মধুকক্ষৰ মাজতে থাকিব মাজত থাকিব মাজত যাতে ৰাণীটো মানে ওলাই গুচি যাব নোৱাৰে ৰাণীটো মানে মধুকক্ষলৈ যাব নোৱাৰে মধুকক্ষত গ'লে তাতে মানে পোৱালি ফুকাৰ সম্ভাৱনা থাকে হয় হয় আৰু কি লাগিব আৰু তৃতীয়তে লাগিব আপোনাক চুৰি এখন লাগিব মানে উল্লেখ কৰা হৈছে আৰু আমাৰ হেণ্ড গ্ল'ভছ লাগে এযোৰ যাতে হাতত কামুৰিব নোৱাৰে আৰু যদি কি হয় বস্তুটো মৌ বেছি থাকে মৌ বা ধৰা হওক মোৰ ইয়াতে চাৰিখন আছে চাৰি পাঁচখন আছে এতিয়া সেইটোৰ কাৰণে আমাৰ যিটো নেকি মৌ উলিওৱা মানে নিষ্কাশন যন্ত্ৰ সেই যন্ত্ৰটো অতিকে প্ৰয়োজন তাৰমানে সেই যন্ত্ৰটো হ'লে উলিয়াব সহজ হয় আৰু যদি আপোনাৰ যদি ধৰা হ'ল মোৰ এখনহে আছে বা মই আৰম্ভ কৰিছোঁ মোৰ তেনেকুৱা কোনো ধৰণৰ মৌ নিষ্কাশন যন্ত্ৰ নাই তেতিয়াহ'লে মই কি কৰিম আচ্ছা আপোনাৰ যদি এখন আছে এখন যন্ত্ৰৰ প্ৰয়োজন নাই আপুনি ঘৰতে কৰিব পাৰে বা চৰিয়া বা ষ্টিলৰ এনেকুৱা হেৰি এখন লৈ তাত গামোচাৰে মেৰিয়াই চাহ মানে যিখন নেকি আপোনাৰ মৌ চাহ হেৰিখন আছে চাকখন ধুনীয়াকৈ দি কিনে হাতেৰে ঘূৰাই ফুলি কৰিব পাৰে আৰু এইখিনিতে মই এটা সুধিব বিচাৰিছোঁ যে এই মাখি মানে মৌমাখিটোৰ কিবা বেমাৰ হ'ব পাৰে নেকি বা কিবা তেনেকুৱা যেনেকুৱা মানুহৰ বেমাৰ হয় বাকী জীৱ জন্তুৰ বেমাৰ হয় এনেকুৱা মৌমাখিটোৰ কিবা বেমাৰ হ'ব পাৰে নেকি আচ্ছা সেইটো বেমাৰটো আছে ইয়াৰ প্ৰধান মানে বেমাৰটো হৈছে পলু পচাৰ বেমাৰ হয় হয় এইটো পলু পচা বেমাৰটোৰ কাৰণে আমি অতি যত্ন ল'ব লাগে আৰু এইটো আহিছে আমাৰ থাইলেণ্ডৰ পৰা আহিছে এইটোৰ কাৰণে অতি যত্ন ল'ব লাগে ইয়াৰ লগতে আমি সাৱধানতা ল'ব লাগে বিভিন্ন ধৰণৰ পোক পৰুৱা পঁইতাচোৰা পঁইতাচোৰা একচুৱেলি পঁইতাচোৰাৰ কাৰণে সাৱধান হ'ব লাগে যিটো আপোনাৰ সৰু পঁইতাচোৰা আছে তেনে ক্ষুদ্ৰ পঁইতাচোৰা সেইটোৰ পৰা অতি সাৱধান হ'ব লাগে আৰু বেলেগ পৰুৱা বা তেনেকুৱা ধৰণৰ আহিব পাৰে পৰুৱা চৰ সোমালে বাঁহখন ওলাই গুচি যায় বা ভাঙি যায় মানে মৌ বাঁহ তাত মৌবোৰ নাথাকে তাৰ হয় সেইটোৰ কাৰণে অতি সাৱধান হ'ব লাগে এই পলু পচা বেমাৰটোৰ কাৰণে কি কৰিব লাগে আমি সাধাৰণতে এই মৌ বাঁহখন পৰিষ্কাৰ কৰি ৰাখিব লাগে প্ৰতি সপ্তাহৰ মূৰে মূৰে চেক কৰিব লাগে যাতে ইয়াত সেইবোৰ মানে বীজাণুমুক্ত হৈ বা লেতেৰা হৈ তাত বেমাৰটো উৎপত্তি নহয় তাৰ কাৰণে চাফা কৰি ৰাখিব লাগে তেনেকুৱা এতিয়া আজি আমি এইখিনিলৈকে জানিলোঁ যে মৌ যদি আপুনি পালন কৰিব বিচাৰে তেনেহ'লে কি কি লাগিব হয় মৌৰ বাকচেটি লাগিব উৰণি টুপি লাগিব তাৰপিছত আপুনি কি ক'লে মৌ ধৰা জাল ধৰা হ'ল ক'ৰবাৰ পৰা আমি আনিবৰ কাৰণে মৌ ধৰা জাল লাগিব লগতে আপোনাক লাগিব ৰাণী পৃথকীকৰণ জালি চিট হয় আৰু লাগিব আপোনাক এখন চুৰি বা কটাৰী আৰু এখন লাগিব আপোনাক হাত মোজা লাগিব এযোৰ লগতে লাগিব মৌ নিষ্কাশন যন্ত্ৰ যদি পাৰে সামৰ্থৰে আৰু লগতে আমি গম পালোঁ যে মৌমাখিৰ যিটো বেমাৰ সেইটো কি বুলি ক'লে পলু পচা বেমাৰ এইখিনি কথা আমি জানিলোঁ তেনেহ'লে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ আপোনালোকে চাই থাকিব দ্য ব্ৰহ্মপুত্ৰ টাইমছ ধন্যবাদ